Hi, moi Dilip. Ajir ei video tut ami ditiyo khondor tritiyo oddhayor porjobekkhonor bhag ba porjobekkhonor porik prokar somporke alochona korim. To ei prokar somporke ami agor video tut prothom prokar je nirikkhon prothom prokar nirikkhon ditiyo prokar porikkhon nirikkhon somporke ami agor video tut alochona korisu. তোমালোকে যদি চোৱা নাই চাই ল'ব তো এতিয়া আমি পৰীক্ষণ সম্পৰ্কে আলোচনা কৰিম তো আমি জানো যে আগমন অনুমানৰ দুই প্ৰকাৰৰ হয়নে তে প্ৰকৃত আগমন আৰু তথাকথিত আগমন মনত পৰিছে প্ৰকৃত আগমন আকৌ তিনি প্ৰকাৰৰ এটা হ'ল বৈজ্ঞানিক অনুমান অবৈজ্ঞানিক অনুমান আৰু সাদৃশ্যানুমান তো এই বৈজ্ঞানিক অবৈজ্ঞানিক আৰু সাদৃশ্যানুমান অৰ্থাৎ আগমনৰ ভিত্তি হিচাপে আমি দুটা বস্তু পাওঁ এটা হল আকারগত আনটো হল বস্তুগত আকারগতত আমি কি পাইছিলো প্রকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকারণ বিধি তো ঠিক তেনেকৈ বস্তুগত ভিত্তিৰ ক্ষেত্ৰত আমি পাইছিলো পৰ্যবেক্ষণ আৰু পৰ্যবেক্ষণ আমি প্ৰকাৰ হিচাপে দুটা পাইছো এটা হল নিৰীক্ষণ আৰু আনটো হল পৰীক্ষণ নিৰীক্ষণ সম্পৰ্কে আৰু নিৰীক্ষণৰ বৈশিষ্ট্য সম্পৰ্কে আমি আগৰ ভিডিঅটোত আলোচনা কৰিছো এই ভিডিঅটোত বিশেষকৈ পৰ্যবেক্ষণৰ যিটো ভাগ আৰু সেই ভাগৰ পৰীক্ষণ সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে তো ইয়াতে চাব যে পৰীক্ষণ বা পৰীক্ষণমূলক পৰ্যবেক্ষণ কাক বলে পৰীক্ষাত আহে দুই নম্বৰৰ প্ৰশ্ন থাকে তো ইয়াতে যি পৰ্যবেক্ষণত নিৰ্দিষ্ট উদ্দেশ্যৰে গৱেষণাগাৰত কৃত্ৰিম উপায়েৰে কৃত্ৰিম পৰিৱেশ আৰু কৃত্ৰিম ঘটনা সৃষ্টি কৰি সেই ঘটনাৰ ওপৰত পৰীক্ষা নিৰীক্ষা কৰা হয় তাকেই পৰীক্ষণ বা পৰীক্ষণমূলক পৰ্যবেক্ষণ বোলে একেবাৰে সৰু কথা সহজ কথা আমি পৰীক্ষা নিৰীক্ষা বুলি ক'লে আমি জানোৱে কি কৰা হয় পৰীক্ষাগাৰত কৰা হয়নে পৰীক্ষা নিৰীক্ষা আমি যিকোনো বস্তু পৰীক্ষা নিৰীক্ষা কৰিবলৈ হ'লে ব্লাড বা অন্যান্য এইবিলাক কি কৰা হয় পৰীক্ষাগাৰত কৰা হয় তো ইয়াতে পৰীক্ষণ বুলি ক'লে কি কি বুলি কোৱা হয় তোমালোকে নিশ্চয় বুজি পাইছা তাতে কি থাকে এটা উদ্দেশ্য থাকে তাত গৱেষণাগাৰত কৰা হয় আৰু কৃত্ৰিম উপায়েৰে কৃত্ৰিম পৰিৱেশ আৰু কৃত্ৰিম ঘটনা সৃষ্টি কৰি সেই ঘটনাৰ ওপৰত পৰীক্ষা নিৰীক্ষা কৰা হয় তাকে কি বুলি কোৱা হয় পৰীক্ষা নিৰীক্ষা কৰা হয় আৰু তাকেই কি বুলি কোৱা হয় পৰীক্ষণ বা পৰীক্ষণমূলক পৰ্যবেক্ষণ বুলি কোৱা হয় মনত থাকিব তো ইয়াৰ বৈশিষ্ট্য আছে এই বৈশিষ্ট্য সম্পৰ্কে আমি আলোচনা কৰিম পৰীক্ষণ বা পৰীক্ষণমূলক পৰ্যবেক্ষণৰ যি বৈশিষ্ট্য এই বৈশিষ্ট্যসমূহ আমি যদি চাওঁ ইয়াতে চাব যে এক উদ্দেশ্যযুক্ত প্ৰত্যক্ষ পৰীক্ষণ এক উদ্দেশ্যযুক্ত প্ৰত্যক্ষ পৰীক্ষণৰ ক্ষেত্ৰতো এটা নিৰ্দিষ্ট উদ্দেশ্য থাকে আৰু উদ্দেশ্যৰে এটা ঘটনা নিৰ্বাচন কৰা হয় আৰু এই ঘটনাটো আমি প্ৰাসংগিক বিষয়ৰ ওপৰত মনোযোগ দি পেলাই অপ্ৰাসংগিক বিষয়সমূহ আমি কি কৰোঁ আঁতৰাই মনোযোগেৰে সেইটো পৰীক্ষণ কৰোঁ সেইকাৰণে ইয়াক কি কোৱা হয় পৰীক্ষণ এক উদ্দেশ্যযুক্ত প্ৰত্যক্ষ বুলি কোৱা হয় ঠিক আছে তাৰপিছত দুই নম্বৰত কৃত্ৰিম ঘটনা কৰা প্ৰত্যক্ষ ইয়াত কৃত্ৰিম ঘটনা ইয়াতে কি কৰা হয় পৰীক্ষাগাৰত এটা ঘটনা সৃষ্টি কৰা হয় বা কৃত্ৰিমভাৱে এটা ঘটনা সৃষ্টি কৰা হয় আৰু সেই ঘটনা সৃষ্টি কৰি পেলাই আমি কি কৰোঁ পৰীক্ষণত প্ৰত্যক্ষ কৰোঁ এই ঘটনাটোৰ কি গতিবিধি বা ইয়াৰ প্ৰকৃতি আমি প্ৰত্যক্ষ কৰোঁ সেইকাৰণে ইয়াক কি বুলি কোৱা হয় পৰীক্ষণক কৃত্ৰিম ঘটনাত কৰা প্ৰত্যক্ষ বুলি কোৱা হয় তাৰ তিনি নম্বৰত কৃত্ৰিম পৰিৱেশত কৃত্ৰিমভাৱে কৰা ঘটনাবোৰৰ প্ৰত্যক্ষ কৃত্ৰিম পৰিৱেশ কৃত্ৰিম ঘটনা মাত্ৰ নহয় অকল কৃত্ৰিম পৰিৱেশ তাৰমানে আমি পৰীক্ষাগাৰত এটা পৰিৱেশ সৃষ্টি কৰি পেলাই এটা ঘটনা সৃষ্টি কৰি পেলাই তাতে কি কৰিবলগীয়া হয় সেই ঘটনাটোৰ গতিবিধি অথবা সেই ঘটনাটোৰ প্ৰকৃততে কি বা ইয়াৰ প্ৰকৃতি সম্পৰ্কে জানিবলৈ প্ৰত্যক্ষ কৰা হয় গতিকে পৰীক্ষণ কৃত্ৰিম পৰিৱেশত কৃত্ৰিমভাৱে কৰা ঘটনাবোৰৰ এক প্ৰত্যক্ষ তাৰপিছত চাৰি নম্বৰত ঘটনা সদায় নিয়ন্ত্ৰণাধীন পৰীক্ষণৰ ক্ষেত্ৰত যি ঘটনা আমি নিৰ্বাচন কৰি লওঁ সেই ঘটনাটো পৰীক্ষাগাৰত পৰীক্ষকে সৃষ্টি কৰি লয় আৰু পৰীক্ষকে সেই ঘটনাটোৰ পৰিৱেশ সৃষ্টি কৰি লয় আৰু সেই গোটেইখিনি কি হয় এজন পৰীক্ষকৰ নিয়ন্ত্ৰণৰ ভিতৰত
থাকে অর্থাৎ তেও ইচ্ছা করিলে বন্ধ করিও পারে আর ইচ্ছা করিলে আকো করি গই থাকিবও পারে তেওর কন্ট্রোলত বা তেওর অধীনত থাকে তেওর নিয়ন্ত্রণত থাকে মন থাকিব তো ইয়াতে সাবো পরীক্ষণ সম্পূর্ণ কৃত্রিম নে যেনে কই আমি আগর ভিডিওটুত পাইছিলু নিরীক্ষণ সম্পূর্ণ প্রাকৃতিক নে তেনেক পাইছিলু ঠিক ইয়াতো পরীক্ষণ সম্পূর্ণ কৃত্রিম নে যদি আমি এই বস্তুটো বিচার বিবেচনা করবলৈ যাও তেতিয়াহলে আমি গম পাওঁ যে হয় আমি কৃত্রিমভাবে এটা ঘটনা সৃষ্টি করে লোক কৃত্রিম পরিবেশত সেই কৃত্রিম ঘটনাটো আমি কি করো নিয়ন্ত্রণ করে পেলায় আমি সেই ঘটনাটো প্রত্যক্ষ করো বা পরীক্ষা নিরীক্ষা করো কিন্তু আমার নিয়ন্ত্রণ থাকিলেও আমি কোনো একটা ঘটনা সৃষ্টি করব লাগিলে সেই ঘটনাটো বা সেই বস্তুটো আমি কি করো প্রকৃতির পরাই লবলগিয়া হয় প্রকৃতির সেই বস্তুটো আমি পাও প্রকৃতির পরাই আমি ঘটনাটো লবলগিয়া হয় কিন্তু দ্রব্যসমূহ আমার প্রকৃতিরেই হয় দ্রব্য আমি সৃষ্টি করব নোৱাৰো প্রকৃতি জগত যিমানবোৰ বস্তু আছে সেই বস্তু সম্পর্কে আমি কি করবলগিয়া হয় পরীক্ষা করবলগিয়া হয় প্রকৃতির বাহিরত আমি যাব নোৱাৰো প্রকৃতিতেই আমার বস্তুবিলাক থাকে যেহেতু প্রকৃতির পরে বস্তুটো আমি আহরণ করো আর প্রকৃতির বস্তুবিলাক লৈ আহিহে আমি গবেষণাগারত কি করো ঘটনা এটা সৃষ্টি করে পেলায় কৃত্রিম পরিবেশত আমার নিয়ন্ত্রণত রাখি পেলায় ঘটনাটো পরীক্ষা নিরীক্ষা করো তথাপিও সেই কারণে কি করে কি বুলি কোৱা হয় পরীক্ষণ সম্পূর্ণ কি হয় কৃত্রিম হব নোৱাৰে পরীক্ষণ সম্পূর্ণ কৃত্রিম নহয় পরীক্ষণতো কি থাকে পরীক্ষণতো প্রকৃতি থাকে অর্থাৎ প্রাকৃতিক বস্তুরে আমি কি করো পরীক্ষা নিরীক্ষা করো গতি পরীক্ষণ সম্পূর্ণ কৃত্রিম নহয় তো তোমালোকে যদি ভিডিওটো চাই আছা তেতিয়াহলে লাইক করিবা শেয়ার করিবা আর সাবস্ক্রাইব করবলে না পাহরিবা।